সপোন আমাৰ সেউজীয়া অসম। অমৃত বৃক্ষ আন্দোলনৰ আৰম্ভণিতে কেনা তুন্দি গন্তৰ যেন উন্মিলন, এয়া অমৃত বৃক্ষ আন্দোলন। চুক্তি উলংঘাৰে নিম্ন মানদণ্ডৰ গছপুলি যোগান ভেণ্ডৰ, ৰাজ্য চৰকাৰক অভিযোগ একাংশ বন বিষয়াৰ। সেউজ অসমৰ পৰিকল্পনাৰে অহা 17 ছেপ্টেম্বৰত অমৃত বৃক্ষ আন্দোলনৰ কাৰ্যসূচী হাতত লৈছে ৰাজ্য চৰকাৰে। কাৰ্যসূচীৰ অংশৰূপে একেদিনাই 3 ঘণ্টাত 1 কোটি গছপুলি ৰোপণৰ পৰিকল্পনা, গ্ৰাম্য অৰ্থনীতি টনকিয়াল কৰাৰ পৰিকল্পনাৰে ৰাজ্য চৰকাৰে 17 ছেপ্টেম্বৰত ৰোপণ কৰিব 1 কোটি বাণিজ্যিক গছপুলি। আগৰ চন্দনৰ উপৰিও থাকিব তেওঁবিধ বাণিজ্যিক গছ। এই বছৰ আমি 1 কোটি গছপুলি ৰুম, অহা বছৰ আমি 3 কোটি গছপুলি ৰুম 2024ত, আৰু 2025ত আমি 5 কোটি গছপুলি ৰুম। এই ধৰণৰ আমি এটা নিজৰ প্ৰচেষ্টা আমি হাতত লৈছোঁ। ৰাজ্যৰ ভিন্ন প্ৰান্তত এই গছপুলিসমূহ যোগান ধৰাৰ বাবে একাংশ ভেণ্ডৰৰ সৈতে চুক্তি সম্পাদন কৰে ৰাজ্যৰ বন বিভাগে। ইতিমধ্যে ৰাজ্যৰ ভিন্ন প্ৰান্তত গছপুলি যোগান দিয়াৰ কাৰ্য আৰম্ভ কৰিছে ভেণ্ডৰসমূহে। কিন্তু গছপুলিসমূহ পৰীক্ষা কৰাত ওলাই পৰে যে চুক্তিত উল্লেখিত নিয়ম উলংঘা বহু ভেণ্ডৰৰ। চুক্তি অনুসৰি দিব লাগে 6x4 ইঞ্চি আকাৰৰ গছপুলি, বিপৰীতে যোগান দিছে 3x2 ইঞ্চি আকাৰৰ গছপুলি। অকল এয়াই নহয়, গছপুলিসমূহ মেৰিয়াই অনা পলিথিনসমূহ অতি নিম্ন মানদণ্ডৰ। নিম্ন মানদণ্ডৰ পলিথিনৰ বিৰুদ্ধে চৰকাৰক অভিযোগ বন বিষয়াৰ। সস্তীয়া পলিথিনৰ বাবে অধিকাংশ গছপুলিৰ পলিথিন ফাটি ফাটি ওলাই যোৱাৰ বাবে নষ্ট হৈছে বহু গছপুলি। এই সন্দৰ্ভত প্ৰাগ নিউজৰ হাতত পৰিছে কেইখনমান ফটো। ভালদৰে চাওক কিদৰে পাণজোপা দি লৈ অনা হৈছে গছপুলিসমূহ। ফলত গছপুলিসমূহ নষ্ট হোৱাৰ লগতে অপচয় হৈছে ৰাজহুৱা ধনৰ। এনে ক্ষেত্ৰত গাফিলতি কৰা ভেণ্ডৰৰ সৈতে চুক্তি বাতিল কৰাৰ দাবী উত্থাপন হৈছে। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।